লোকেশ্যনটো কোনফালে আছে ন লোকেশ্যনটো এনেকৈ যাবি টাৰ্ণিংটো ঘূৰিবি এনেকৈ তোমাৰ চিধা জেগা আছে তাত যাবি পূৰা হাইকিং কৰিবলগীয়া জেগা ওপৰলৈ পূৰা একদম তো এতিয়া গৈ আছোঁ আমি আজি এইফালে অলপ যাম লগৰ কেইটামান লগতে দীপাংকৰ বুলি এজন আহিছে তাৰপৰা ধীৰাজ বুলি এজন আছে ফাইনেলি সিহঁতে আহি গ'ল আমাৰ দীপাংকৰ লগত আছে এখন ডমিনাৰ 400 মজা নতুনকৈ লৈছিলে ডমিনাৰ 400টো মই ল'ম বুলি ভাবি আছিলোঁ কিন্তু নহ'লেগৈ নিমিলিলে কোনোফালে আমি অহাৰ প্লেনিং আছিলে আপোনাৰ 10টা 10:30 বজাত তাৰপৰা 11:30 হ'ল তাৰপৰা এতিয়া 12টা বাজি গ'ল ফাইনেলি দীপাংকৰ আৰু ধীৰাজ FZS ভাৰ্চন 2 ভাৰ্চন 3 और डोमिनार 400 তাৰ আৱাজ আগ কি শুনাইছে সি কি শুনাইছে আমি গৈ আছো এক স্পেচিয়েল জেগা যেনেকৈ আমাৰ ইয়াৰ চবতকৈ বেষ্ট প্লেচ হয় লোকেশ্যন ৱাইজ ধৰি লওক আপোনাৰ চাবলগীয়া জেগা মানে ধুনীয়া য'ত আহি নেকি আপোনাৰ বৰিং নালাগে য'ত নেকি আপোনাৰ আহি পেলাই অশান্তি নালাগে এনেকুৱা জেগা আমাৰ এইখনতে আছে এটা ডমিনাৰ পৰা নৰ্মেল স্পীডত আহি আছে ডমিনাৰ এটা নিগেটিভ পইণ্ট আছে কি জানা ভয়ংকৰ 100+ উঠাই দিলে এইটো 25 মান দিবহে তো খাবলৈ ইয়াতে শিমলুগুৰিতে কিবা কিবি লৈ ল'লোঁ অলপ চবেই ভাবিছে ড্ৰিংকছ কৰিম এতিয়া চাগে পাৰ্টি বুলি ক'লে ড্ৰিংকছ নহয় তো সকলো লগে ভাগে মিলি অকণমান কথা চথা পাতি মন চনা পতা সেইটো এটা পাৰ্টি বুলিয়ে ক'ব পাৰি আগত আছে ব'লা তো আমাৰ ডমিনাৰ ভাই ইয়াত আগত আহি ৰখি আছে সি তো লাইফটো এনজয় কৰিব লাগে কিমাননো ঘৰৰ ভিতৰত সোমাই থাকিব চ' অকণমান ওলাই আহিব লাগে লগৰখিনিৰ লগতে অকণমান পাৰ্টি চাৰ্টি কৰিব লাগে মনৰ কথাবোৰ শ্বেয়াৰ কৰিব লাগে তেতিয়া ভাল লাগে নিজৰ মনটোকে পাতলা লাগে অলপ লাইফটো এনেকুৱাই ইমানো সদায় কামকৈ থাকিবা তো লাইফটোত অকণমান ওলাই যাব লাগে কামৰ পৰা অকণমান আজৰি ল'ব লাগে গতিকে লাইফটোতো কৰিবই লাগিব তো লাইফটো ঘূৰা মেলা কৰিব লাগে যিমানটো কাম কৰা তাতকৈ অকণমান নিজে ওলাই আহি নিজে বাহিৰৰ জগতখন চাব লাগে তেতিয়া অলপ নিজৰ মনটোও ভাল লাগে কিমান ধৰণৰ পাৰ্চনেল প্ৰব্লেম ফেমিলি প্ৰব্লেম কিবা কিবি প্ৰব্লেমকৈ থাকিবা মই ভাবি আছোঁ অকণমান ডাঙৰ ট্ৰিপ এটা কৰোঁ যে যদি এটা প্লেনিং কৰিছে পাছিঘাট যদি ট্ৰিপটো নহয় তেতিয়া চাগে এটা মই দূৰণিৰ প্ৰতি মেঘালয়ৰ ফালে মই ভাবি আছোঁ মেঘালয়ৰ ফালে যাওঁ নেকি বুলি তো চাই লওঁ কি হয় তো ডমিনাৰ আৰু FZটো বহুত আগতে ওলাই গ'ল মইতো পিছ পৰি গ'লোঁ কি কৰিব উপায় নাই তো ভাই লাহে লাহে চলাই অকণমান কি কৰ্ণাৰিং ভয়ংকৰ দাস ফাইনেলি চেঁচাত আহি পাই গ'লোঁ তো সকলো বিজি পূৰা খানা বনোৱাত তো আমি আহিছোঁ এই আগত দীপাংকৰ এয়া মই পিছত ধীৰাজ তাৰপিছত আছে দীপাংকৰ আমি আহিছোঁ এই আমাৰ আয়োজন অকণমান লেটকৈ ধুনীয়া পৰিৱেশ হয় ইয়াতে পিকনিকৰ কাৰণে তো আপোনালোকে আহিব এবাৰ তো শিমলুগুৰিৰ পৰা আপোনাৰ আগৰ ভিতৰত দেখিছে চাগে মই কৈছিলোঁ তো সেইটো ছেইম প্লেচেই হয় যিটো নেকি আপোনাৰ ৱাটাৰফলৰ ভিডিঅ'টো আছিলে তাতে হয় দুখ নকৰিবা হা আমিও আহিম কেতিয়াবা এনেকৈ কি কোৱা জিন্দা হে হা দুখ নকৰিবি দেই আহিব ভাল দিন আহিব লাহে লাহে
ফাইনেলি আহি পালোহি আমাৰ য'ত বাইক চেক থৈ গৈছিলোঁ আমি বাইক তিনিখন ইয়াতে ৰাখি আছিলোঁ এখন ডি কেখন এখন মোৰখন এখন আমাৰ দীপাংকৰখন 400 নতুনকৈ লৈছে মজা পিক আপ তো এইটোৱে আছিলে চেচাৰ প্লেচটো আহি মজা লাগিলে ধুনীয়াকৈ এনজয় কৰা হ'ল আমি ঘূৰি দিলোঁ মজা জেগা তো ইণ্টাৰচেপ্টাৰ 650 ধুনীয়া ফটোশ্বুট চলি আছে এখনত মজা লাগে 310 জেগা 310 বহুত পাৰফেক্ট হয় আৰু এতিয়া কি হ'লে ইণ্টাৰচেপ্টাৰটো ক'বই নালাগে আৰু সেইখনতো বহুত পুৰা পাগলা হয় কি মজা কি কমফৰ্টেবল কি ইণ্ট্ৰ' মানে লুক তো আমি চেঁচাৰ পৰা ওলাই দিলোঁ চেঁচাৰ পৰা ওলোৱাৰ পিছত এতিয়া আমি যাম চেঁচা দলঙত যাম চেঁচা দলং যামগৈ চেঁচা দলঙতে অকণমান দেৰি স্পেণ্ড কৰিম কালি যোনটো চেঁচা দলঙত আহিছোঁ বুলি কৈছিলোঁ সেইটো ভিউটো আপোনালোকে চাগে ভালদৰে নেদেখিলে তো আজি ধুনীয়া এটা পোহৰ ধুনীয়া হৈ আছে তো আজি ভিউটো মজা লাগিব চাই আজি দলঙৰ ওপৰলৈ নাযাওঁ তো আজি দলঙৰ তললৈ যাওঁ কালি দলঙৰ ওপৰত গৈছিলোঁ তো আজি যাম দলঙৰ তললৈ তো এইটোৱে হৈছে আমাৰ চেঁচা দলংটো Swear I won't forget this, why do I regret this? In my mind reckless, thoughts are feeling endless. Sitting up I'm breathless, anxiety's infectious. I feel so defenseless, betrayed and embarrassed. I hate being open, I hate being broken. I feel like an ocean filled up with emotion. Anger ain't a potion, rub it on like lotion. তো ফাইনেলি চেঁচাৰ লগত আহি মজা লাগিলে তো আজি ভিডিঅ'টো ইয়াতে সামৰিম তো এয়া দীপাংকৰ ডি কে ব্লগ বুলি এটা আছিলে এইটো দীপাংকৰ এইটো আছিলে ধীৰাজ তো আহি পেলাই কেনেকুৱা লাগিলে মজা লাগিলে তো আজি যাম এতিয়া ভিডিঅ'টো ইয়াতে সামৰোঁ তো যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব যিমান যি মন যায় চব কৰি দিব